নমস্কাৰ, স্বাগতম জনাইছো মোৰ অন্য টিভিলৈ। বন্ধুসকল, আজি মই আপোনালোকৰ বাবে এটা সুন্দৰ ভিডিঅ' লৈ আহিছোঁ। কেঁচা সোণৰ গহনাৰ ওপৰত আজি মই কেনেধৰণে সুন্দৰ সুন্দৰ কালেকশ্যন আহিছে। আমাৰ নামপিয়া গাঁৱৰ এজনী পূৰ্ণিমা বাইদেৱে এই কেঁচা সোণৰ ব্যৱসায় কৰিছে, তাকে আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে তেখেতে কেনেধৰণে কেঁচা সোণৰ ব্যৱসায় চলাই গৈছে সেয়া মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আহক, এতিয়া মই তেখেতৰ গহনাবিলাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। নমস্কাৰ, মই আজি দুবছৰ দিন ধৰি মানে এইটো হেৰিটো চলাই আছোঁ, গহনাৰ বিজনেছটো কৰি মই ভালেই পাইছোঁ। ইয়াৰ হেড অফিচ হ'ল তেজপুৰত, আৰু আমি ডিব্ৰুগড় ব্ৰাঞ্চৰ পৰা লওঁ। কৈলাশ গোহাঁই ছাৰৰ আণ্ডাৰত আমি কৰি আছোঁ এইবিলাক কাম। আৰু কাষ্টমাৰ পাইছোঁ মানে যেনেকেই নহওক, আৰু বিক্ৰী বাৰ্তা চলি আছে আৰু এনেকেই। হয়, মই এতিয়া আপোনালোকক কালেকশ্যনৰ অলপ গহনাৰ কালেকশ্যন দেখুৱাইছোঁ। এইটোৰ নাম হৈছে কি? কাণফুলি আহিব, কাণফুলি এইবাৰটো জোনবিৰি নহয় জানো, ইয়াও জোনবিৰিয়ে হয়। এয়া হৈছে ডুকডুকি, ডুকডুকি, আৰু এয়া হৈছে আপোনাৰ থুৰিয়া, নহয় জানো? এইটো শিলিখা গুটি জোনবিৰি কৈছে, সুন্দৰ। আৰু ইয়াত মানে এইবিলাক, আৰু ইয়াত খাৰু, আৰু ইয়াত কিমানৰ পৰা ৰেটটো কিমানৰ পৰা পোৱা হয় লাষ্ট? এইটো 5000লৈকে যায় মানে, এনেই 150ৰ পৰা আছে আৰু। 150 টকাৰ পৰা আপোনালোকে 5000 ভিতৰত মানে এই গহনাবিলাক পাই যাব। কেঁচা সোণ ইয়াত দেখিছে আপোনালোকক, কেঁচা সোণ লিখা আছে। আৰু যিসকলে নিয়ে তেখেতলোকক আপোনালোকে কিবা ৱাৰেণ্টি দিয়ে নেকি? এবছৰ গ্যাৰান্টি আৰু ৱাৰেণ্টি দিয়ে ন? এই নিয়াসকলক মানে এনেধৰণে আপোনালোকে এনেকৈ এখন কাৰ্ড পাব তেওঁলোকে, কাৰ্ডখনত আমাৰ ডেটটো লিখা থাকিব। ইয়াত মানে যিসকলে নিব তেখেতলোকক মানে ইয়াত ডেটটো লিখা দিব, এই কোনদিনা নিছে আৰু কিমান দিনৰ ভিতৰত মানে ৱাৰেণ্টিটো দিয়া হয়, নহয় জানো? ইয়াত প্লাষ্টিকটো লাগি আছে। আৰু ইয়াৰ ৰেটটো কিমান হ'ব এতিয়া? ইয়াৰ ৰেটটো 4500ত পাই যাব আপোনালোকে। ইয়াৰ লগত পাব আপোনালোকে এয়া কাণফুলি পাব ন, ফুলি আছে লগত আছে, আৰু থুৰিয়া, থুৰিয়া এই 1200 ভিতৰত মানে 1500 ভিতৰত পাই যাব এযোৰ থুৰিয়া। আৰু ইয়াৰ এইটো কিমান হ'ব? আৰু কি কি আছে ধুনীয়া ধুনীয়া? সকলোখিনিতো ধুনীয়া। আৰু এয়া খোপাত মৰা ফুল আছে, এয়া সুন্দৰ খোপাত মৰা ফুল, এয়া জাপি, এয়া জাপি, এয়া পিন্ধি দেখক এপা। এতিয়াতো থুৰিয়াটো নুসুমাব, এইটো এনেকুৱা হয়। বহুতে মানে এইটো ভাবে এইটো কেনেকে পিন্ধা হয়, এইটো এনেকে ফল্ডিং চিষ্টেম হয়, এনেকে কৰি আনফুলি পিন্ধা দৰে একদম ধুনীয়া চিষ্টেম, এনেকে কৰি পেলাই লগাব। মই দেখাই আছো, এইটো এনেকে লগালে এইটো এনেকুৱা হয়। বহুতে মানে একদম উজু, বহুতে ভয় কৰে যে ও ইমান কেনেকে কাণখন ডাঙৰ কৰিলে, আমাৰো মন যায় পিন্ধিবলে এনেকুৱা এটা মানে। এইটো মানে কাণৰ বাটটো মানে ডাঙৰ নহলেও হব ন, এইটো এটা সুবিধা কৰিছে। এইটো হল আঙুঠি, আৰু এনেধৰণে বহুত আছে। হব, আমাৰ ওচৰত মানে কালেকশ্যন তেনেকে সকলো ধৰণে পাব, যিয়ে নিবিচাৰে। এইটো ডেলিভাৰী কৰে নেকি? এইটো আমাৰ কুৰিয়াৰত আহে, হোম ডেলিভাৰী মানে নহয়, আমি কোনোবাই এনেকে বিচাৰিলে দিওঁ, আৰু কোনোবা কাষ্টমাৰে ঘৰলৈ মাতে এনেকেও যাওঁ। এনেই এইবিলাক চিম্পুল চেইনো পোৱা যায়, এইবিলাক 280 দামৰ হয়। আৰু জেন্সৰ আছে, জেন্সৰ পিন্ধিব পাৰিব, এয়া সুন্দৰ, 350 হয়, এয়া 350 টকাত পাই যাব। এয়া যে ল'ৰাবিলাকেও পিন্ধিব পাৰিব, কোনোবাই ৰাফ ইউজৰ কাৰণে বিচাৰিলে তেনেকুৱা
আজিকালিতো সোণৰ গহনা পিন্ধি যাবলৈ ভয়ে কৰে আৰু এনেই কিছুমান বয়সস্থ মানুহৰ কাৰণে আছে এনেকুৱা টাইপৰ হয় ৰাফিজৰ কাৰণে পাই যাব আৰু এইটো চেইন ন চেইন হয় এইটো এটা আছে চিম্পুলৰ দুগদুকি হয় এইটো কমৰ হয় ইয়াৰ ৱাৰেণ্টি নাথাকিব অ তাত ৱাৰেণ্টি নাই ইয়াৰ ৰেটটো কিমান হ'ব এইটো 500-600 টকাৰ তলত আহিব আহি যাব ন তাৰপিছত এইটো মাদলী ইয়াৰিঙো পোৱা যাব মাদলী ইয়াৰিং মাদলী চাওক এইটো চাওক মাদলী বন্ধুসকল ভিডিওটো আজিলৈ ইমানতে সামৰিছো আৰু আপোনালোকৰ যদি কাৰোবাৰ প্ৰয়োজন হয় তেনেহলে আমাৰ বাইদেউৰ লগত কণ্টেক্ট কৰিব বাইদেউ আপোনালোকক দিব সুন্দৰ সুন্দৰ গহনা পাতি যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক এটা কৰিব আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ।